এটা তিনিজন মানুহ দুখী ই আপুনি আৰু আপোনাৰ অফিচাৰজন এটা মই ষ্টেপ ললে আপোনালোক তিনিজনৰে চাকৰি যাব কওক মই কি কৰিম এ আপোনাক লগ পাবা যি মই কিমান চেষ্টা কৰি আছিলো মোক লগ পাবলৈ চেষ্টা কৰি আছিলা ভলাদে কথাটো কৰ পাই মই হলাই কোৱাৰ পৰা ডেইলি 300 টকা ইনকাম কৰবা নৰা মানুহটো হা 1200 টকা সুত দিব আহিছো মাষ্টৰ শাস্ত্ৰ নাচাম ঐ জুনুমণিক মাথা মাৰিলি হে মাথা চাটা ভাঙি পেলাম একো কৰিব নালাগে সেইবিলাক মই নিজেই কৰিম জ্বলিব নালাগে বেছিকৈ জ্বলিলে ধোঁৱা হ'ব ধোঁৱা ওলালে চাৰিওফালে বিয়পি পৰিব আৰু ধোঁৱাবিলাকে আহি চকুত ধৰিব চকুৰ পৰা পানী ওলাই আহিব এবাৰ ফাইনেল দেউতা বিয়া পাতিম কিন্তু গাঁৱৰ ছোৱালীহে বিয়া কৰোঁ গাঁৱৰ ছোৱালী বিয়া পাতিলে কি লাভ হয় জানো দেউতা এই সৌৰ ঘৰৰ পৰা মৰম চেনেহো পোৱা যায় আৰু মান সন্মানো পোৱা যায় এইটো ছোৱালীজনী ক'ত আৰু ঘৰ ক'ত অ' চুতীয়া অ' ছাৰ আহক আহক বহক ছাৰ বাপাই পুতেক দুইটা বহি ভাল আলোচনা কৰি আছো ছোৱালীৰে বিষয় চাগে এইবাৰ মানে চুতীয়া বিয়াখন খাবলৈ পাম হে আপুনি একদম ঠিক সময়তে আহিছে ছাৰ আমি মানে গুৰুত্বপূৰ্ণ কথা এটা পাতি আছিলোঁ হেৰি মানে হেৰি আৰম্ভণিটো ভুলাই কৰিছিলে এতিয়া কিন্তু মই শেষটো কৰিম এই আচল কথাটোলৈ আহোঁ নেকি অঁ আচল কথা মানে ভুলাই আৰম্ভ কৰিছিলে এতিয়া আপুনি শেষ কৰিব নহয় মানে ভুলাই ছোৱালীজনী উলিয়াইছিলে ছোৱালীজনী ধুনীয়া ধুনীয়া বুলি ক'ব নোৱাৰি কিন্তু এট্ৰেকশ্যন এটা আছে অঁ তাৰমানে আপুনি ছোৱালী চাই আহিছে ছোৱালী মানে চাই অহা নাই কিন্তু দেখিছোঁ মানে ৰাস্তাত দেখিছোঁ হেৰৌ ৰাস্তাত দেখিয়ে তই ছোৱালী বিয়া কৰিবি নে আচ্ছা চুতীয়া ছোৱালীজনীৰ নামটো কি আৰু ঘৰ ক'ত ঘৰ মানে ছাৰ এখন গাঁৱতে কটলাকুচিতেই নামটো হ'ল জুনুমণি জুনুমণি মোৰ ছোৱালী পচন্দ হৈছে মোৰ ফালৰ পৰা হাঁ অ' তাৰমানে দেউতা তই জুনুমণিক দেখিছ নহয় সঁচা কথা ক'বলৈ গ'লে চুতীয়া জুনুমণিক ময়ো দেখিছোঁ কিন্তু কথা হ'ল বংশ পৰিয়াল মাক দেউতাক এইবিলাক একো নজনাকে এই হ'বহে ছাৰ ধুনীয়া ছোৱালীৰ এটাই পৰিচয় ধুনীয়া নহয় নহয় ছোৱালীজনীৰ মতামতৰ কথা আছে নহয় একো মতামতৰ কথা নাই ছাৰ ছোৱালীয়ে মোৰ লগত বিয়া হ'বলৈ ঠেং দাঙি আপুনি কেনেকৈ জানিলে ভোলাই কৈছে নহয় মোক সকলোবিলাক কিন্তু চুতীয়া আপুনি প্ৰব্লেম এটা ফেচ কৰিবলগীয়া হ'ব পাৰে মানে এই জুনুমণিৰ বিষয়ে মই যিটো শুনিছোঁ আমাৰ এই কেৰেপা আৰু ডালিয়ে বাদ দিয়ক মোৰ বিয়াখন লৈ বহুত হাহাকাৰ হৈছে মান সন্মান ঘাট প্ৰতিঘাত বহুত হহিবলগীয়া হৈছে এইবাৰ পৰা আৰু সেইবিলাক মই সহ্য নকৰোঁ দৰকাৰ হ'লে ডালি আৰু কেৰপাক মাৰপিট কৰিম আঘাতপ্ৰাপ্ত কৰিম তথাপিও এইখন বিয়া পাতিম ৰবি নেপায় অ দেউতা নেপায় খেলখন আৰম্ভ হোৱাই নাই তই হাততালি মাৰিলিয়ে নে চাকচোন চাক আৰাম পাইছেনে খুইদেউ ও বাবা কোছে মোক বাবা কানে দিয়ে ও মা হুমাই আৰু বৰ ফি ধৰা গতে মোৰ কথাটো শুনি ল আপোনাৰ বাবাৰে ৰাকো অনে আছে দক হয় দক ভুলা ডাঙৰে একো হোৱা নাই বুজিছেনে একো হোৱা নাই বিচা মাছাটো হৈ না হে মাই আপোনাৰ বাবাৰে শপত হে বাবাৰে ভালে আছে আছে দক দে বাবা গো গম পাই ফেলে কলাক কি এ তাক দিপ্ৰে ভাতগিটা খাই যাবাকো অলপ দেৰিকে আহিবি মই আৰু ফোন কৰি ফেলে মাই দিয়া ৰক কলো এ আপুনি অলপ দেৰিকে আহিব বাই ভিনীহঁতে ভাত খাই যাবা কৈছি এতিয়া ভুলা দাঙি আৰু মই একেলগে আছিলো ভোলা ডাঙৰীয়া কৈছিল ভাত খাম যেতিয়া অলপ দেৰিকে যাম আৰু তাৰ পাছতে পাগলা দিয়া নৈ পাৰত কিবা গছ পুলি বিচাৰি গৈছিল পাগলা দিয়া
হে মাই রবসুন রব হে ও পুতেরে দেখুন দুটামান বাজাত বাই ভিনির ঘর যায় লাল তার পিছত কি হব ভাত সাত খাই ফেলে বাই ভিনির লগত গুতা আড্ডা আড্ডা তিনটামান বাজাত দেখুন মুখ কলাক কি এ জানতো মেক্সিটো হুলি ফেলে কাপড়জোর পিন্ধে যাবা লাগে উমই যে কাপড় পিন্ধে গেল আমার কিবা ভিনিতো গুতা সরু চলিয়ান তার মানে ভিনি হেরা আহিব দিয়া নাছিল চাগে ইয়ে নয় মানে কি ভিনি মোর গোটা কাপড় গিলাখান লুকে থৈ দিছি ভিনি কাপড় লুকে থোৱাৰ কাৰণে আমাৰ মাইদি আৰু মস্তু খং উঠছি তাকে দেখি মই বাক কলো হে ভাই কাপড় গিখেন উলি দিয়ে মই যাওঁ দে হে ভাইও গোটা থাক পেক গেলি জোৰ কৰিলাক না ও গোটা এগিলাখান দেখি পেলাই মাইদি আৰু মস্তু খং উঠছি কৈছে কি অ জানতো এইগিলা কাপোৰ চাপোৰ খলবা নালগে মেক্সিটো পিন্ধিয়ে জল মোৰ গোটা মেক্সি পিন্ধি যাবা লাজ লাগে মই কলো ঠিক তেতিয়া ভিনিয়ে কলাক নহয় এই ৰোদ এখন খালিক যাবা নাদাও তাকো চাইকেলত মই গধূলা মটৰ চাইকেলেদি থৈ আহিম তাৰপিছত মানুহটোৰ গোটাই কাণ চান চকু টকু লাল পৰি আহিল সঙোতে কি কলাক জানানে ও তই যাবা নালগে এতে ভিনিৰে লগতে থাক তই মই গেলো মইনো কি জানো ফোনটো দীপ্ৰাৰ পৰা চাইছে নাই চাজ নহলেও তো বেলেগৰ ফোনৰ পৰা এটা ফোন কৰিব পাৰে আপুনি নাকানিবচোন বেছি ৰাতি হোৱা নাই নহয় খঙত চাগে ক'ৰবাত বহি আছেগে সৰু সৰু কথাতে মোক আজিকালি সন্দেহ কৰা হৈছে এতিয়া কি জানি মোক হিতেন অগ্নি পৰীক্ষা দিব লাগিব আজি মই টেনচনতে মাল খাইছো জানা না আকৌ নাই কিয়া টেনচন ল এই এই দালি কিয়া জুনুমনিক স্কুটি দিবা লাগে এই তই কচোন এটা মই কি দিম আকৌ নাই তুমি বাছ ট্ৰাক জাতীয় কিবা এখন দি দিবা এই পাগলা হৈছা নাকি এই পাগলা হৈছা এই মোৰ তো টাকাই নাই খালি দেওয়ার পর আনা টাকাখিনি তই দিয়া বুদ্ধিমতে 40,000 টাকা রাখি থৈছো ও ডেলি 1200 দিবা লাগবো একো নাই কি একো নাই দি থাকবা দালি যদি জুনুমণিক বিয়া করই একো নাই হা একো নাই তই যদি মারা যাওয়া একো নাই আর মই যদি মারা যাও একো নাই হা পাগল হইছ নাকি আই এনজয় পাইছা ফুটি লাগছে তোর আকু নাই হা আকু নাই হ্যালো হ্যালো আমার এখেত আপনার তাতে আছে দেখি হ্যাঁ কিনো ৰাতি সাপৰ গাতাত ভেকলি বেঙাৰ কথা কয় ও আমাৰ দীপ্ৰাৰ পৰা নিৰুদ্ধে বুজি মাই দিয়া গম পালে ক'ব মই থাকোতে তই সেই দেখ এই এই কি দেখাছিলাই কুনিয়াই কি দেখাছিল কুনিয়াই কি দেখাছিলাই কি দেশ বাংলাদেশ পাগলা হৈছে নাকি মোৰ দেশ
নিরুদ্দেশ আকো নাই রান্না দেশো কিছু নহয় যি দেখকে না যাক আ দোষ মই তো ঘুরে আনিম আই এই উৎসানা তই না যা মই আপনা হলেও যাম আ দোষ কত গেছি আজ ঠি এই ভোলা ইতে গেলে আইবা নাই নাকি মই এক ধমকি দিম ই ইতে আই গলব পুন্তু জব করে দে দিছি কি বুরবক তো মহা বুরবক হি নহলে কোনোবাই ফোন চুইচ অফ করি কেনে নিরুদ্দেশ হবে তোমায় আকো টেনশন নলবা একো টেনশনে নলবা এই ভোলাক মই বিচরি আনিম কি কতলা গুছি ঘরের বেলেগ গাঁও যাবাই ভয় করে আর বাংলাদেশক যাব মানে নিরুদ্দেশ হব ও কেরপা এ বুধে বাবাই মাস্টর বাবা খবরটো কইছি তই যা হেডমাষ্টৰক খবৰটো কৈ আনি যায় বাবা ও মাই কেৰপা নালগে নেকি নিজকে চম্ভালিব পৰা নাই হেৰি কৰ আমি যাই পেলাই খবৰটো দি আহো ও ৰমাই আকৌ কম্ভৱ এই কেৰপা থাকোঁতে তোমাৰ ভোলাক বিচৰি যাবা ভোলাই কি বুলি ভাবিব ন নেভাৰ নেভাৰ তই পাৰিবি বাবা তোর দুখন নিজরে দেহাতো তামলর গাছ লড়া দি বাতাহ ঠক ঠকে কপে মারিব লাগছে এই কেরপাই তামলর গাছ লড়া দি লড়ক বা নারকলের গাছ লড়া দি লড়ক কিন্তু ভোলাক যে বিচরি আনব হেটি খাটা অল দা বেস্ট নাঙ্গে দিবা নিজে নিজে লও বাপ্পা ওই কেনকে গলক গালি খাইছি ভোলা কিবা শুলা নেকি যে সি হেৰাই যাব হেলেহে বিচাৰি যাম নহয় অ' মালতী ডাঙৰীয়ানীৰ লগত ভোলাৰ কিবা লাগিছে তেওঁলোকে খং কৰি ঘৰলৈ অহা নাই খং কৰি ঘৰৰ পৰা ওলাই গ'লে তাক কেনেকৈ বিচাৰি পাম অ' আমি অন্ততঃ ওচৰৰ পাজৰৰ দুখন গাঁৱত এই ধৰ বালিলেচা আৰু এখন গাঁৱত বিচাৰি যাম আৰু তাত যদি বিচাৰি নাপাওঁ তাত নাপালে পাগলা দিয়া ঘাটত এবাৰ পাক মাৰি আহিম অন্ততঃ মালতী ডাঙৰীয়ানী আৰু খুৰীদক ক'ব পাৰিম আমি বিচাৰি গৈছিলোঁ সেইবুলি এতিয়াই ৰাতিখন কাৰোবাক ভালৰি লগাবলৈ ৰৈ পাৰে পাৰে মই বিচাৰি নাযাওঁ ৰাতিপুৱা যাম যাব লাগিব তই নগ'লেও অন্ততঃ মই যাব লাগিব মই গৈ দুখনমান গাঁও আৰু নৈ পাৰৰ ফটো তুলি আনিব লাগিব ফটো আকৌ কিয় তুলি আনিব লাগিব মই ভোলা ৰুমৰ পৰা গৈ আমাৰ ৰুমত সোমালোঁ বোলো মাইকী মানুহৰ লগত কাজিয়া কৰা গিৰিয়েকটোনো মই ক'ত বিচাৰি যাম ভোলা নোহোৱা শুনি আমাৰ আৰু প্ৰেচাৰটোৱে বাঢ়ি গ'ল অহ ভোলা নোহোৱা শুনি তোৰ ঘৈণীয়েকৰ আকৌ কিয় প্ৰেচাৰটো বাঢ়িলে প্ৰেচাৰৰ লগত লিংকটো কি লিংকটো মই ধৰিব পৰা নাই ঐ এনেকুৱা সময়ত বেলেগ মিনিং উলিয়াব নাপায় আমাৰ আৰু মনে মনে সুদত টকা ধাৰলৈ দিয়া বিজনেছ এটা কৰি আছিল অ' তাৰমানে ভোলাই চাগে সুতত বহুত পইচা লৈছিল অঁ ভোলাকো সুতলৈ টকা দিছিল সুতত ভোলাই পইচা লৈ আনকো তাৰমানে সুতত পইচা দিছিল বুজিলোঁ লোভে পাপ পাপে মৃত্যু বেপাৰখন কৰিছ তোক তাককৈ চলিছ চলি থাক মইতো তাক সহায় কৰিছিলোঁ দুই এপইচা মোৰ পৰা লৈছিলে এতিয়া ডিঙিত কাঁইট লাগিছেতো আত্মসমৰ্পণ কৰিছে থাকক দে অ' বয়া কথা বয়া কথা বয়া হলি পৰিব লাগে কোনি নাৰিকলৰ কথা কৈছো হা এ বাপাহেৰে তুমি যি ইমান নাৰিকল কাটা ৰৈ হাহাকাৰ কৰি আছ কম ভাই নাম প্ৰসংগ আছে না এই কি কথা কহা ভাই অ' হৰি পৰা নাৰিকলেদি মই নাম প্ৰসংগ কৰিম পাপে চুব হা মই এনে হলি অ' গুৱাহাটীত নাৰিকলৰ দাম কিমান তুমি জান হে হৈ হৈ বাপু এ তো কোনো মানুহ মৰি আছে হে হৈ হা কয় হা বাপাহেৰে হেতু হে হাও হৈতো হা ঐ মোৰ বাপই কলগছ পৰা দি পৰি আছিল শুনা এই মৰা হেনে পাইছো ঐ কথা যায় বেলেগত পৰিব ইয়াৰ পৰা আমি যাব লাগিল ঐ এইটো বেলেগকে যাব এইটো বেলেগকে যাব পুলিচকে যাব পুলিচকে যাব লাগিল দ ফাঁচি যাব লাগিব মইতো ফাঁচাত নাই কাৰণ বস্তুটো তুমিহে দেখিছো আগতে মইতো দেখা নাই কি থাকো হে তুমি মই আৰু ইফালে কহে যাবা মৰিবা ও বাপ এগিলাখনত ফাঁচি পাওঁ ৰা ও মাই আপুনি সেইফালে যাওক যাওঁতে একেলগে মণ্ডল মামা হাতত তাতো সোমাই যাব মই এফালে যাওঁ যা মই যাওঁতে দালিক কৈ যাম যা যা হে কণকিয়ে
সিফালে ৰাস্তাত মানুহ এটা মৰি আছে। পুলিচে সুধিলে মই প্ৰথমতে নেদেখা বুলি কবি দেৱ হাও সোমাই কিয়ে পেই কেংকে গেল কি কৈছেনো পেই জ ইফালে জ ঐ ম তই হে বাবা হাই মোর হরি এনকে আপনি আমার মাইটি আর বিশ্রী উলাব আপনি ও নালগে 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 বাবা কৃষ্ণ আইঐ দেহার অবস্থা জো মাই জো জো আ আ আ পেহী গম পাইছি মানে জুনুমণিও গম পাই গেছি কেরপাই মদ খাই রাস্তাত পড়ি আছে পেহী কব বুলি ভাবি তই মনে মনে বহি থাকবা নরা তে কি করবে লাগবো তই প্রচার করবা লাগি টাউনত যাবা লাগিল টাউনত আর কি আজা হাও প্রচার করিবা আই নেউলা টাউনত প্রচার করে তুই কার মুড়া করবি নহয়ে টাউনত যাই বেনার পোস্টার খিনি বনে আনবে নালগি বেনার পোস্টার মারবি ও যে মদন নিশাত কেরপাই রাস্তাত বাগরি আছে সেই বলি লেখি ও গাছে সাছে ওয়ালে সোয়ালে মাইক দিব লাগব এখন কি পঞ্চায়েত ইলেকশন পাইছা নাকি গাঁৱৰ মানুহৰ আগত কৈ ফুলিলে হল কথা বাগলি যায় যায় সবে গম পাব জুনুমণিও গম পাব বঢ়িয়াই বঢ়িয়া আইডিয়াটো নেউলা এই এটা কাম কৰো প্ৰথমতে জুনুমণিক আখান দিয়া ব্যৱস্থাটো কৰো ৰহাই এখান দিবাক গেলি কালিৰ পৰাই জুনুমণিক বিচৰি আছো তাইক বিচৰিয়ে পোৱা নাই ইটা এটা কাম কৰো জুনুমণিক এখান দিয়াৰ আগতে প্ৰথমে এখান কেৰপাৰাৰ প্ৰচাৰৰ কামত ব্যৱহাৰ কৰো না কি কওঁ জো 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 বৰলা কাই ঐ বৰলা কাই বৰলা কাই ছোৱালী দেখিলে পচন্দ লাগি যায় পচন্দ লাগি যায় বিয়া বিয়া বুলি বয়স দিলে ভাতি হুমৰ জৈ কপালত নাই বৰলা কাই আমাৰ বৰলা কাই বৰলা কাই আমাৰ বৰলা কাই